নমস্কাৰ দা মৰ্নিং শ্বলৈ স্বাগতম ষ্টুডিঅ'ত পৰস্পিতা গোস্বামী মহানগৰী ওদালবাকৰাৰ পৰা সন্ধানহীন হ'ল যুৱতী কান্দুৰাৰ ৰাভা পথৰ পৰা সন্ধানহীন হৈছে ভনীতা ৰাভা নামৰ যুৱতীগৰাকী তিনি জানুৱাৰীৰ পুৱা 7:30 বজাত ওলাই গৈছিল ঘৰৰ পৰা টিউচনলৈ বুলি ওলাই যোৱাৰ পিছৰ পৰা নিৰুদ্দেশ হৈ আছে যুৱতীগৰাকী ওদালবাকৰা আৰক্ষী থানাত পৰিয়ালৰ এজাহাৰ দাখিল চিচি কেমেৰাত আৱদ্ধ যুৱতীগৰাকীয়ে অকলে খোজকাঢ়ি গৈ থকাৰ দৃশ্য ঘৰৰ পৰা যোৱাৰ সময়ত কলা ট্ৰেক পেণ্ট আৰু ৰঙা জেকেট পৰিধান কৰি আছিল যুৱতীগৰাকীয়ে আৰু ঘৰৰ পৰা ওলাই যোৱাৰ পূৰ্বে লিখি থৈ গৈছে এখন চিঠি চিঠিখনত সৰু ভাইটিক ভালদৰে পঢ়াই শুনাই ডাঙৰ মানুহ কৰিবলৈ আহ্বান জনাইছে যুৱতীগৰাকীক বিচাৰি নাযাবলৈ উল্লেখ কৰা হৈছে চিঠিখনত পুনৰবাৰ জনাইছো যে ইয়াৰ দৃশ্য আৱদ্ধ হৈছে চিচি কেমেৰাত মহানগৰী ওদালবাকৰাৰ পৰা এগৰাকী যুৱতী সন্ধানহীন হোৱাৰ বাতৰি কান্দুৰাৰ ৰাভা পথৰ পৰা সন্ধানহীন হৈছে ভনীতা ৰাভা নামৰ এগৰাকী যুৱতী তিনি জানুৱাৰীৰ পুৱা 7:30 বজাত ওলাই গৈছিল ঘৰৰ পৰা টিউচনলৈ বুলি ওলাই যোৱাৰ পিছৰ পৰা বৰ্তমান নিৰুদ্দেশ হৈ আছে যুৱতীগৰাকী ওদালবাকৰা আৰক্ষী থানাত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছে চিচি কেমেৰাত আৱদ্ধ হৈছে যুৱতীগৰাকী অকলে খোজকাঢ়ি গৈ থকাৰ দৃশ্য ঘৰৰ পৰা যোৱাৰ সময়ত কলা ট্ৰেক পেণ্ট আৰু ৰঙা জেকেট পৰিধান কৰি আছিল যুৱতীগৰাকীয়ে ঘৰৰ পৰা ওলাই যোৱাৰ পূৰ্বে এখন চিঠি তেওঁ লিখি থৈ গৈছে য'ত চিঠিখনত সৰু ভাইটিক অৰ্থাৎ তেওঁৰ ভাতৃক ভালদৰে পঢ়া শুনা ডাঙৰ মানুহ কৰিবলৈ তেওঁ কৈ গৈছে যুৱতীগৰাকীক কোনেও যাতে বিচাৰি নাযাবলৈও উল্লেখ কৰা হৈছে চিঠিখনত আমি দেখুৱাইছোঁ চি চি কেমেৰাত বন্দী হোৱা সেই দৃশ্য ওদালবাকৰাৰ পৰা সন্ধানহীন হোৱা যুৱতীগৰাকী যিগৰাকীয়ে ইতিমধ্যে এখন চিঠি লিখি থৈ গৈছে চিঠিখনত তেওঁক লিখিছে যে ভায়েকক যাতে পঢ়া শুনা ডাঙৰ মানুহ কৰিব পৰা যায় আৰু তেওঁক যাতে কোনো লোকে বিচাৰি নাযায় তালৈও তেওঁ আহ্বান জনাইছে আৰু ৰঙা জেকেট কলা ট্ৰেক পৰিধান কৰা যুৱতীগৰাকী 3 জানুৱাৰীৰ পৰা 7:30 বজাত এনেদৰে ঘৰৰ পৰা ওলাই যোৱা দৃশ্য কেমেৰাত আৱদ্ধ হৈছে আৰু বৰ্তমান যুৱতীগৰাকীক বিচাৰি উদ্বিগ্ন হৈ পৰিছে তেওঁৰ পৰিয়ালবৰ্গ অভিভাৱক সমান্তৰভাৱে ওচৰ চুবুৰীয়াৰ মাজত এতিয়া চাঞ্চল্য বিৰাজ কৰিছে আলোকচিত্ৰ আমি দেখুৱাইছোঁ এগৰাকী যুৱতী 3 জানুৱাৰীৰ পৰা সন্ধানহীন হৈ আছে 7:30 বজাৰ পৰা সন্ধানহীন হৈছে যুৱতীগৰাকী তাৰমানে সেইদিনা 3 তাৰিখ ৰাতিপুৱা আমি উঠিলোঁ উঠি কিনে তাকো যোগালোঁ যোগাই মই ল'ৰাটো স্কুলত আনা নিয়াৰ কাৰণে খোৱা বস্তু আনাৰ কাৰণে যোগাটো দিলোঁ তেতিয়া সিও দি দিছে উঠাৰ পিছত মই ল'ৰাটো স্কুলত থৈ যাওঁতে সি তেতিয়া মাকক ঘৰত আছিলে তেতিয়া সেই তেতিয়া ওলাই গৈছে যেতিয়া ওলাই গৈছে মাকক সোধোঁতে মই সি ক'লে টিউচন গৈছে মই বোলো ইমান সোনকালে টিউচন গৈছেনে তথাপিও বোলো সুধিলোঁ চাচোন এবাৰ ফোন মাৰিছে তাৰপিছত সিহঁত টিউচন ঘৰৰ পৰা ফোন মাৰিছে যে টিউচন যোৱা নাই বোলে তাৰপিছত মই অলপ সময় ৰখি ৰখি স্কুলত গ'লোঁ স্কুলত মেট্ৰিক পৰীক্ষাৰ হেৰি চাইন এটা লাগিছিলে তাতে খবৰ ল'ব গ'লোঁ যে আমাৰ ছোৱালীজন আহিছে নেকি তেতিয়া ক'লে অহা নাই বোলো তেতিয়া ভাবিলোঁ আহিব বোলো তেতিয়া 12:00 1 বজে তেতিয়া এতিয়াও অহা নাই মই তেতিয়াই গ'লোঁ অলপ সোধা পোছা কৰিছোঁ ক'ত গৈছে ক'ত যোৱা নাই তেতিয়া এনেকুৱা সময় হৈছে চাওঁতে তেতিয়া 4টামানত থানাত যাব দিলোঁ তাতে এখন এজাহাৰ দিলোঁ আৰু এতিয়া গোটেই হেৰিগিলা জেগাবিলাক গুচি দিলোঁ ক'তো পোৱা নাই এনেকুৱা তাৰমানে ছোৱালীটো ঘৰৰ পৰা নলে এতিয়া সেনেকুৱা সন্দেহ কৰাটো হেৰি পোৱাই নাই এনেকৈ সুধিছিলোঁ ক'তো কোনো নাজানে বুলি কৈছে তথাপিও মই মোবাইলকেইটা থানাত নাম্বাৰটো দিছোঁ ফালে নিশা তিতাবৰ অসম নাগালেণ্ড সীমান্তত উত্তেজনা নিশা অসমৰ ভূমি নগাই চলালে সন্ত্ৰাস বেকাজানত 36 ঘৰিয়াৰ তেতেলী তলত ভদিয়া চুতীয়া নামৰ এজন লোকৰ বাসগৃহত ঘৰৰ লুংটাং বস্তিৰ পৰা অহা এটা নগাৰ বৃহৎ দলে হাতত বন্দুক লৈ ভদিয়া পৰিয়ালটোক হত্যা কৰিবলৈ খেদি ফুৰে আৰু তাৰে ভদিয়া পৰিয়াল নাপায় দলটোত ভদিয়া বসবাস কৰা বাসগৃহত আক্ৰমণ চলায় বাসগৃহত নষ্ট কৰাৰ লগতে গৃহত থকা কুকুৰ ছাগলী কুকুৰা হাঁহ মাৰি হত্যাৰ যজ্ঞ চলাই নগাৰ বৃহৎ দলে এই দলটোৰ পৰা প্ৰাণ লৈ পলায়ন কৰি নিজৰ প্ৰাণ ৰক্ষা কৰিছে ভদিয়া পৰিয়ালে পুনৰবাৰ জনাইছোঁ তিতাবৰত অসম নাগালেণ্ড সীমান্তত তিতাবৰত এই উত্তেজনাপূৰ্ণ পৰিৱেশ নিশা অসমৰ ভূমি নগাই চলালে সন্ত্ৰাস বেকাজান 36 ঘৰিয়াৰ তেতেলী তলত ভদিয়া চুতীয়া নামৰ লোকজনৰ ঘৰত এনেদৰে লুংটাং বস্তিৰ পৰা অহা এটা নগাৰ বৃহৎ দলে হাতত বন্দুক লৈ ভদিয়া পৰিয়ালটোক হত্যা কৰিবলৈ খেদি ফুৰে ভদিয়া পৰিয়ালটোক নাপায় দলটোৱে ভঙীয়া বসবাস কৰা বাসগৃহতে আক্ৰমণ চলায় বাসগৃহ নষ্ট কৰাৰ লগতে গৃহত থকা কুকুৰা হাঁহ ছাগলী মাৰি হত্যাৰ যজ্ঞ চলায় নগাৰ এই বৃহৎ দলটোৱে এই দলটোৰ পৰা প্ৰাণ লৈ পলায়ন কৰি নিজৰ প্ৰাণ ৰক্ষা কৰিছে যেনে তেনে ভদিয়া পৰিয়ালটোৱে তিতাবৰত নগা দুৰ্বৃত্তৰে সন্ত্ৰাস য'ত এনেদৰে ঘৰৰ পোহনীয়া কুকুৰ গৰু ছাগলী এনেদৰে কাটি ৰাস্তাত পেলাই থৈ গৈছে ভদিয়াৰ পৰিয়ালক নাপায় এনেদৰে হাঁহ কুকুৰা মাৰি পেলাই থৈ যোৱা দৃশ্য দেখিবলৈ পোৱা গৈছে নগাৰ সন্ত্ৰাস এনেদৰে তিতাবৰত হাতত বন্দুক লৈ পৰিয়ালটোক হত্যাৰ চেষ্টা চলাইছিল
নগা দুর্বৃত্তয় পরিয়ালটুক নাপায় ঘরের পোহনীয় হাঁহ কুকুরা গরু ছাগলী মারি এনেদরে পেলাই থৈ গেছে দুর্বৃত্তয়। মানে আহিলে আহি পিনি গোটেই বুড়া কত গল, ল'ৰা কত গল বিচাৰিছে, তাৰপৰা মই ভয়তে মই পলাই দিলোঁ। তাৰপৰা ল'ৰাকেইটা পলাই দিলোঁ। কোনটো বস্তি নগা আছিলে? এইটো লুঙিটাং। কোন কোন আছিলে নগা, চিনি পাইছে নেকি? চিনি মই নাই পোৱা নগাকেইটা। কেই গাড়ী নগা আহিছিলে? দুগাড়ী, তিনি গাড়ী আহিছিলে মই থকাত, আৰু তাৰ দুগাড়ী পিছত আহিলে, পাঁচ গাড়ী হ'ল। পাঁচ গাড়ী হ'ল, তাৰপাছত আমি পলাই দিলোঁ আৰু, তাৰমানে ভয় লাগিলে। আপোনাৰ কি কি ভাঙিলে ঘৰত? গোটেই বাৰ্ণা দেক কেৰাহী কুকুৰ হাঁহ গোটেই মানে মৰিয়াই খটিয়াই মাৰি থৈ গুচি গৈছে এইবোৰ, এতিয়া এতিয়া পৰি আছে চব। অসমৰ যুৱতীয়ে গাল কটাইছে পাকিস্তানৰ গাল কুঠৰি। স্বামীৰ মাটি সম্পত্তি বেছি কিয় পাকিস্তান পালে গৈ নগাঁৱৰ ৱাহিদা। পাকিস্তানৰ জেলত 10 বছৰীয়া সন্তানৰ সৈতে বন্দী ৱাহিদা। 1,60,00,000 টকালৈ কাবুলিৱালাৰ সৈতে পলাই গৈছিল নগাঁৱৰ ৱাহিদা বেগম। বিনা নথি পত্ৰৰে পাকিস্তানত প্ৰৱেশ কৰাৰ অপৰাধত বন্দী ৱাহিদা। ন্যায় বিচাৰি দিল্লী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছে ৱাহিদাৰ মাতৃ। আৰু এনেদৰে এতিয়া পাকিস্তানত আবদ্ধ হৈ পৰিছে অসমৰ এয়া সন্ধানহীন মহিলা। ৰহস্যজনকভাৱে পাকিস্তানত গ্ৰেপ্তাৰ হোৱাৰো খবৰ আহি পৰিছে। 1 নৱেম্বৰত নগাঁৱৰ পৰা সন্ধানহীন হৈছিল মহিলাগৰাকী। সম্প্ৰতি পাকিস্তানৰ জেলত থকা নগাঁৱৰ মহিলাগৰাকীৰ নাম ৱাহিদা বেগম। আৰু ইতিমধ্যে প্ৰতিবেদন দেখুৱাইছো যে মাতৃৰ লগতে পাকিস্তানৰ জেলত এতিয়া বন্দী হৈ আছে পুত্ৰ সন্তান ফয়েজ খান। উল্লেখ্য যে ৱাহিদা বেগমে স্বামী মহম্মদ মছিন খানৰ মৃত্যুৰ পিছত স্বামীৰ উত্তৰাধিকাৰ সূত্ৰে পোৱা 1,60,00,000 টকাৰ সম্পত্তি বিক্ৰী কৰে। 1 নৱেম্বৰত সম্পত্তি বিক্ৰী কৰি প্ৰসেনজিৎ দত্ত নামৰ লোকজনৰ পৰা ধন লাভ কৰিছিল মহিলাগৰাকীয়ে। একেদিনাৰ পৰাই সন্ধানহীন হৈ আছে মহিলাগৰাকী। ছেলিম খান নামৰ কাবুলিৱালাৰ সৈতে পলাই গৈছিল মহিলাগৰাকী। মহিলাগৰাকীৰ সৈতে আবদ্ধ হৈ আছে কাবুলিৱালা ছেলিম খানো। বৰঝাৰ বিমানবন্দৰত উঠা হৈছে ছেলিম খানৰ গাড়ীখন। 25 নৱেম্বৰত ৱাহিদা বেগম গ্ৰেপ্তাৰ হোৱা বুলি 30 নৱেম্বৰত পাকিস্তানৰ এটা অচিনাকি নম্বৰৰ পৰা ফোন আহিছিল মাতৃ আৰিফা খাতুনলৈ। আৰু হোৱাটছএপ যোগে মাতৃলৈ পাকিস্তানৰ এজন অধিবক্তাৰ পৰা পাকিস্তান প্ৰশাসনৰ আইনী জাননীৰ প্ৰতিলিপি প্ৰেৰণ কৰা হয়। প্ৰতিলিপি পাকিস্তানস্থিত ভাৰতীয় দূতাবাসলৈ প্ৰেৰণৰ কথা উল্লেখ কৰা হৈছে। সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত এতিয়া ন্যায় বিচাৰি যুৱতীগৰাকীৰ মাতৃ দ্বাৰস্থ হৈছে দিল্লী উচ্চ ন্যায়ালয়ৰ। ইতিমধ্যে ঘটনা সন্দৰ্ভত নগাঁও থানাত এজাহাৰ দাখিল কৰিছে যুৱতীগৰাকীৰ মাতৃ আৰিফা খাতুনে। অসম আৰক্ষীৰ পৰা সহায় নাপায় এতিয়া মহিলাগৰাকী কাষ চাপিছে অধিবক্তা সন্তোষ সুমনৰ জৰিয়তে বৈদেশিক মন্ত্ৰণালয়ৰ আৰু ভাৰতস্থিত পাকিস্তান দূতাবাসৰ সৈতে। কিন্তু বৰ্তমান পৰ্যন্ত কোনো এটা সংস্থাৰ পৰা সুদূতৰ নোপোৱাৰ অধিবক্তা সন্তোষ সুমন কাষ চাপিছে দিল্লী উচ্চ ন্যায়ালয়ৰ। আজি দিল্লী উচ্চ ন্যায়ালয়ত হ'ব গোচৰটোৰ শুনানি। আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত জড়িত হৈ পৰিছে আবু খান নামৰ এজন লোক। ৱাহিদা বেগমে সম্পত্তি বিক্ৰী কৰা প্ৰক্ৰিয়াত জড়িত আছিল আবু খান। চৰ্চালৈ আহিছে আবু খানৰ নাম। কাবুলিৱালা ছেলিম খানৰ বন্ধু আবু খান এতিয়া ক'ত আছে তাৰো কোনো ধৰণৰ সুসূত্ৰ লাভ কৰা হোৱা নাই। আমি এই মুহূৰ্তত নগাঁৱলৈ যাম। আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছো। নীলোৎপল, বহুকেইটা প্ৰশ্ন এতিয়া অৱতাৰণা ঘটিছে যে বৰ্তমান আবু খান নামৰ আন এগৰাকী ব্যক্তিৰ কথা পোহৰলৈ আহিছে আৰু যিগৰাকী কাবুলিৱালা ছেলিম খান তেওঁৰ বন্ধু আছিল বুলি জানিব পৰা গৈছে। গতিকে সমগ্ৰ প্ৰক্ৰিয়াটো বৰ্তমান কি পৰ্যায়ত আছে? যিহেতু নৱেম্বৰ পৰা সন্ধানহীন হৈ আছিল মহিলাগৰাকী, গতিকে মাতৃ অৱগত আছিল নে যে তেওঁ পাকিস্তানলৈ গৈছে? কি তথ্য লাভ কৰিছে আপুনি? নিশ্চয় ৰশ্মিতা, ইতিমধ্যে এগৰাকী ব্যক্তিৰ নাম পুনৰ চৰ্চালৈ আহিছে আবু খান। ৰূপহীৰ এগৰাকী কাবুলিৰ নাম চৰ্চালৈ আহিছে। আবু খানে এইগৰাকী যি ৱাহিদা বেগমৰ মাটি বিক্ৰী কৰাত এইগৰাকী ব্যক্তি জড়িত আছিলে। আবু খান আৰু ছেলিম খান দুই বন্ধু আছিলে, দুয়ো কাবুলি আছিলে, দুই তালিবানৰ আছিলে। আৰু এই দুয়োগৰাকীয়ে নগাঁৱৰ এগৰাকী মহিলাক ফুচুলাই পেলাই পাকিস্তানলৈ লৈ গৈছিলে। বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ৱাহিদা বেগম পাকিস্তানৰ কাৰাগাৰত বন্দী হৈ আছে। ফায়াজ খান 10 বছৰীয়া সন্তান তেওঁৰ, নগাঁৱৰ মিছন হাইস্কুলৰ এগৰাকী ছাত্ৰ, এতিয়া অভূত শিশু, তেওঁ বন্দী হৈ আছে পাকিস্তানৰ কাল কুঠৰিত। আৰু এই সকলো ষড়যন্ত্ৰৰ মূলতে হৈছে তালিবানৰ ছেলিম খান আৰু আবু খান।
মই এটা কথা কব লাগিব রশ্মিতা, নগাঁওত এতিয়াও বহু কাবুলিয়ে পাসপোর্ট ভিসা অবিহনে সুদৰ ব্যৱসায় কৰি আছে। তালিবানৰ পৰা আহি এইসকল কাবুলিয়ে অসমত যথেষ্ট সংখ্যক অপকৰ্ম কৰিছে। তাৰ পিছতো চৰকাৰ তথা প্ৰশাসন নিশ্চুপ হৈ আছে। এটা এটাকৈ কাবুলি কেনে বিচাৰি উলিয়াব লাগে, আমাৰ তাত বহু তথ্য আছে। কিন্তু ৱাহিদা বেগমৰ সন্দৰ্ভত আজি শুনানি আছে। ৱাহিদা বেগমৰ সন্দৰ্ভত উচ্চ ন্যায়ালয়ে কি শুনানি প্ৰেৰণ কৰে, দিল্লী কি শুনানি তেওঁলোকে গ্ৰহণ কৰাৰ পিছত কি নিৰ্দেশ দিয়ে শুনানিৰ পিছত, সেয়া লক্ষণীয় হ'ব। ৱাহিদা বেগমক ভাৰতলৈ ঘূৰাই অনাৰ ক্ষেত্ৰত ভাৰত চৰকাৰে কি নিৰ্দেশ প্ৰেৰণ কৰে, বা তেওঁৰ যি 10 বছৰীয়া সন্তান ফায়াজ খানক ঘূৰাই অনাৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে, সেয়া লক্ষণীয় হ'ব। কিন্তু এটা কথা ক'ব লাগিব, যি এক নাবুত নাশ্ৰুত ঘটনা সংঘটিত হৈছে, নগাঁৱৰ এগৰাকী মহিলা, যিগৰাকী মহিলাৰ নাম ৱাহিদা বেগম, তেওঁৰ স্বামীৰ বিয়োগ হৈছিল 4 বছৰ পূৰ্বে, আৰু তেওঁৰ বিশাল সম্পত্তি আছিলে বৰবজাৰত। সেই সম্পত্তিত চকু পৰিছিলে কাবুলৰ পৰা অহা, তালিবানৰ পৰা অহা কেইটামান কাবুলিৰ, ছেলিম খান আবু খানৰ দৰে বদমাছ কাবুলিয়ে দেখিবলৈ পোৱা গৈছিল যে এইগৰাকী মহিলাক ফুচুলাই তেওঁৰ সম্পৰ্ক সম্পত্তি বিক্ৰী কৰি টকা পইচালৈ উদ্ধাৰ হৈছিলে। তেওঁলোকৰ গাড়ী উদ্ধাৰ হৈছিলে বৰজাৰ বিমানবন্দৰত পৰিত্যক্ত অৱস্থাত। আৰু আজিৰ দিনটোলৈ সকলোৱে অপেক্ষা কৰিছে নতুন দিল্লীত উচ্চ ন্যায়ালয়ে কি শুনানি গ্ৰহণ কৰে, কি তেওঁলোকে নিৰ্দেশ প্ৰেৰণ কৰে, সেয়া তাক লৈ সকলোৱে বাট চাই আছে, সকলোৱে উৎকণ্ঠাৰে বাট চাই আছে। এইগৰাকী মহিলাক নগাঁৱলৈ ঘূৰাই আনিবলৈ কি ব্যৱস্থা গ্ৰহণ কৰা হয়, তাক বৰ্তমান সকলোৱে নগাঁও ৰাজ্য অধীৰ আগ্ৰহেৰে বাট চাইছে। ৰশ্মিতা, নিশ্চয়কৈ বৰ্তমান যিটো শুনানি আছে, কিন্তু এই মুহূৰ্তত আমি জানিবলৈ চেষ্টা কৰিম আপোনাৰ পৰা, যিহেতু কাবুলিৱালা ছেলিম খান তেখেতৰ গাড়ীখন যিহেতু বৰঝাৰ বিমানবন্দৰৰ পৰা উদ্ধাৰ কৰা হৈছে, গতিকে আৰু কোনো ধৰণৰ সংসূত্ৰ পোৱা যাব নেকি, ছেলিম খানৰ কিমান দিন ধৰি আছিল, আৰু যিহেতু পূৰ্বৰ পৰা আপুনি জনাইছে যে পূৰ্বৰ পৰা চকু আছিল মহিলাগৰাকীৰ সম্পত্তিৰ ওপৰত, গতিকে তেওঁৰ কোনো বন্ধুবৰ্গ বা তেওঁৰ কোনো আত্মীয় তাত আছে নেকি নগাঁৱত এই মুহূৰ্তত, য'ত আৰক্ষীয়ে বৰ্তমান তদন্ত অব্যাহত ৰাখিছে বা সোধা পোছা কৰিছে? নিশ্চয় নগাঁও ডিমৰুগুৰিত কেইবাজনো কাবুলি আছে, সেইকেইজন কাবুলিৰো বহু বিৰুদ্ধে বহু অভিযোগ আছে, বহু লোকক দাবী ধমকি দিয়াৰ অভিযোগ আছে, পিষ্টল লৈ গুণ্ডামি কৰাৰ অভিযোগ আছে। সেইকেইজন কাবুলিৰ সৈতে ছেলিম খানৰ সম্পৰ্ক সন্দৰ্ভতো আৰক্ষীয়ে অনুসন্ধান চলাই আছে। ছেলিম খান বৰ্তমান পাকিস্তানৰ কাৰাগাৰত বন্দী হৈ আছে। নগাঁৱৰ ফৌজদাৰীপতি, নগাঁৱৰ ডিমৰুগুৰি, বহু স্থানত কাবুলি এতিয়াও ব্যৱসায় কৰি আছে। এই আটাইবোৰ কাবুলিক নগাঁও ৰাইজে গ্ৰেপ্তাৰ কৰাৰ দাবী জনাইছে। নগাঁও ৰাইজে এই আটাইবোৰ কাবুলিক তদন্ত আওতায় দাবী জনাইছে। কাৰণ ইয়াৰ পূৰ্বেও আমি এটা কথা ৰশ্মিতা পুনৰ কৈছোঁ, ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কাবুললৈ বহু মহিলাক ফুচুলাই লৈ যোৱা হৈছিলে। কাবুলিৱালাৰ বঙালী স্ত্ৰী নামৰ এখন কিতাপেই এই সন্দৰ্ভত ওলাইছিলে, ছবিও নিৰ্মাণ হৈছিলে কিদৰে ভাৰতীয় মহিলাক নিৰ্যাতন কৰা হয়। পূৰ্বে সামাজিক মাধ্যম নাছিল বাবে বহু কথা কিন্তু অন্ধকাৰ অকলিত হৈ থাকিলে। বৰ্তমান যিটো সামাজিক মাধ্যমৰ যুগ, ছ'চিয়েল মিডিয়াৰ যুগ, গতিকে সকলো কথা পোহৰলৈ আহে। আৰু ৱাহিদা বেগমৰ শেহতীয়া কাহিনীয়ে পুনৰ এটা কথা প্ৰমাণ কৰিছে যে অসমত কিন্তু এতিয়াও কাবুলিয়ে সন্ত্ৰাস চলাই আছে। তালিবানৰ পৰা এইসকল কাবুলিক যেতিয়ালৈকে উচিত শিক্ষা দিয়া নহয়, তেতিয়ালৈকে অসমত কিন্তু এনেকুৱা ঘটনা সংঘটিত হৈ থাকিব। মাটি বিক্ৰী কৰি যিখিনি সম্পত্তি লাভ কৰিছিলে মহিলাগৰাকীয়ে, সমগ্ৰ সম্পত্তি তেওঁ লৈ গৈছে, মাতৃয়ে এই সন্দৰ্ভত কিবা জনায় নেকি? নিশ্চয় ৰশ্মিতা, তেওঁক যিটো বিল্ডিং এটা আছিলে, সেই বিল্ডিংটোৰ দাম 1,60,00,000 টকা ধাৰ্য কৰিছিলে প্ৰসেনজিৎ দত্ত আৰু ৰঞ্জিত দত্ত নামৰ যি দুয়োগৰাকী ব্যৱসায়ী, আৰু তেওঁলোকে এটা ফ্ল'ৰ পূৰ্বে বিক্ৰী কৰি দিছিলে 35,00,000 টকাত, আৰু বৰ্তমান তেওঁলোকে 1,20,25,00,000 টকা পাবলৈ আছিলে, তাৰে 60,00,000 টকা তেওঁলোকে লৈ গৈছে, 65,00,000 টকা এতিয়াও পাবলৈ আছে সেইগৰাকী ব্যৱসায়ী, বা তেওঁ নিজে স্বীকাৰ কৰিছে। গতিকে ছেলিম খানে 2-3 বছৰ পূৰ্বে এইগৰাকী মহিলাৰ সৈতে সম্পৰ্ক গঢ়িছিলে, 1.5 বছৰ ধৰি দুয়ো সহবাস কৰিছিলে, আৰু ছেলিম খানে এই সম্পত্তিৰ বাবেই তেওঁৰ সৈতে সম্পৰ্ক যে কৰিছিলে সেয়া নিশ্চিত, কাৰণ তেওঁৰ সম্পত্তি বিক্ৰী কৰিবলৈ উচতনি দিয়া মানুহটো ছেলিম খান আৰু আবু খান আছিলে। এই দুয়োগৰাকী কাবুলিয়ে এইগৰাকী মহিলাক ফুচুলাই সম্পত্তি বিক্ৰী কৰি ইয়াৰ পৰা কাবুললৈ লৈ গৈছিলে, আৰু নিয়াৰ পাছত যে পাকিস্তানত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল। এই কথা বতৰাসমূহে বৰ্তমান এটা কথা নিশ্চিত কৰিছে যে এই সমগ্ৰ ঘটনা এক ষড়যন্ত্ৰ আছিলে। হয়তো ৱাহিদা বেগমক তালিবানলৈ নি হত্যা কৰা হ'লহেঁতেন, হয়তো ৱাহিদা বেগমৰ 10 বছৰীয়া সন্তানটোক হত্যা কৰা হ'লহেঁতেন, কিন্তু 8 বাজে যিহেতু পাকিস্তান আৰক্ষীৰ হাতত পৰিলে, বৰ্তমান সমগ্ৰ বিষয়টো ভাৰতৰ বৈদেশিক মন্ত্ৰালয়ৰ বিচাৰাধীন হৈ আছে। গতিকে বৰ্তমান বল ভাৰত চৰকাৰৰ কোৰ্টত, ভাৰত চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে, আজি শুনানি উচ্চ ন্যায়ালয়ে কি আজি নিৰ্দেশ প্ৰেৰণ কৰে, এই সকলো কথাৰ ওপৰত নিৰ্ভৰ কৰিব। অতি শীঘ্ৰেই ৱাহিদা বেগমৰ তেওঁৰ সন্তানক ঘূৰাই অনাৰ বাবে সকলোৱে অনুৰোধ জনাইছে ভাৰত চৰকাৰক, আৰু সকলোৱে আশা কৰিছে হয়তো আজি উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতেই, উচ্চ ন্যায়ালয়ে শুনানিৰ পিছতে এক ইতিবাচক সঁহাৰি দিব উচ্চ ন্যায়ালয়ে, কাৰণ যিহেতু উচ্চায়ুক্ত, ভাৰতৰ উচ্চায়ুক্তৰ পৰা কোনো ধৰণৰ সঁহাৰি নাপায় সন্তোষ সুমন উচ্চ ন্যায়ালয়ৰ কাষ চাপিছে, গতিকে উচ্চ ন্যায়ালয়ে, মহামান্য ন্যায়ালয়ে এক ইতিবাচক সঁহাৰি দিব, আৰু তাৰ পিছতে হয়তো ৱাহিদা বেগমক পুনৰ ভাৰতত প্ৰত্যাৰ্পণ কৰা হ'ব। ধন্যবাদ জনাইছো আপোনালৈ। আৰু আজি আছে উচ্চতম ন্যায়ালয়ৰ শুনানি, আৰু আশা কৰা হৈছে যে হয়তো ভাৰতলৈ অতি শীঘ্ৰে উভতি আহিব ৱাহিদা। কিন্তু ইতিমধ্যে আমি জনাইছো যে 1 নৱেম্বৰৰ পৰা সন্ধানহীন হৈ আছিলে মহিলাগৰাকী, আৰু এইটো যিটো বিল্ডিং আমি দেখুৱাইছো, সেই বিল্ডিংটো বিক্ৰী কৰি
কৰি যিখিনি সম্পত্তি তেওঁ লাভ কৰিছিল ইতিমধ্যে নীলোৎপলে জনাইছে যে 65 লাখ টকা লৈ মহিলাগৰাকী ইতিমধ্যে সেই কাবুলিৱালাজনৰ লগত পলাই গৈছিল আৰু বৰ্তমান পাকিস্তানৰ জেলত আবদ্ধ হৈ আছে নগাঁৱৰ মহিলাগৰাকী ৱাহিদা বেগম মাতৃৰ লগতে পাকিস্তানৰ বৰ্তমান বন্দী হৈ আছে সন্তান ফয়েজ খান আৰু যিখন পত্ৰ আমি দেখুৱাইছো এইখন পত্ৰ ইতিমধ্যে আহিছে পাকিস্তানৰ পৰা আৰু উচ্চতম ন্যায়ালয়ৰ বৰ্তমান দ্বাৰস্থ হৈছে ৱাহিদা বেগমৰ মাতৃ যিটো বৰ্তমান ৱাহিদা বেগমক তাৰ পৰা আনিব লাগিব গতিকে তেনেধৰণৰ সুবিধা বা সাহায্য তেওঁলোকে বিচাৰিছে উত্তৰাধিকাৰী সূত্ৰে যিখিনি সম্পত্তি তেওঁলোকে লাভ কৰিছিল 1.60 লাখ তাৰে 65 লাখ টকা লৈ ৱাহিদা বেগম ৰাওনা হৈছিল পাকিস্তানলৈ আৰু ইতিমধ্যে আমি জনাইছো যে প্ৰসেনজিৎ দত্ত নামৰ এগৰাকী ব্যক্তিৰ এই মহিলাগৰাকীয়ে এই সময়ত তেওঁৰ বিল্ডিংটো বিক্ৰী কৰিছিল আৰু য'ত লাভ কৰিছিল 85 লাখ টকা ছেলিম খান নামৰ এই কাবুলিৱালাৰ সৈতে পলাই গৈছিল মহিলাগৰাকী আৰু বৰ্তমান ছেলিম খানো আবদ্ধ হৈ আছে পাকিস্তানৰ জেলত বৰ্ষাৰ বিমানবন্দৰত ইতিমধ্যে ছেলিম খানৰ গাড়ীখন উদ্ধাৰ কৰা হৈছে 30 নৱেম্বৰত পাকিস্তানৰ এটা অচিনাকি নম্বৰৰ পৰা আহিছিল মাতৃলৈ ফোন আৰু হোৱাটছএপযোগে এখন অধিবক্তাৰ পৰা প্ৰশাসন পাকিস্তান প্ৰশাসনৰ যিখন আইনী জাননী সেই আইনী জাননীৰ প্ৰতিলিপি এনেদৰে প্ৰেৰণ কৰা হৈছে য'ত পাকিস্তানস্থিত ভাৰতীয় দূতাবাসলৈ প্ৰেৰণৰ কথা উল্লেখ কৰা হৈছে আৰু এতিয়া ন্যায় বিচাৰি যুৱতীগৰাকীৰ মাতৃ দ্বাৰস্থ হৈছে দিল্লী উচ্চ ন্যায়ালয় আজি আছে শুনানি আৰু আজি দিল্লী উচ্চ ন্যায়ালয়ৰ ৱাহিদাৰ গোচৰৰ শুনানি দুজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি ন্যায়াধীশ সিদ্ধাৰ্থ মুদগিল আৰু ন্যায়াধীশ তলৱন্ত সিঙৰ বিচাৰপীঠ পুনৰবাৰ জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ যে আজি দিল্লী উচ্চ ন্যায়ালয়ৰ ৱাহিদা বেগমৰ গোচৰৰ শুনানি আছে দুজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব এই শুনানি ন্যায়াধীশ সিদ্ধাৰ্থ মুদগিল আৰু ন্যায়াধীশ তলৱন্ত সিঙৰ বিচাৰপীঠ আজি শুনানি গ্ৰহণ কৰা হ'ব ৱাহিদা বেগম যিগৰাকী বৰ্তমান 1 নৱেম্বৰৰ পৰা সন্ধানহীন হৈ থকা ৱাহিদা বেগম পাকিস্তানৰ কুঠৰীত বৰ্তমান বন্দী হৈ আছে দিল্লী উচ্চ ন্যায়ালয়ত আছে ৱাহিদা বেগমৰ শুনানি আজি দিল্লী উচ্চ ন্যায়ালয়ৰ ৱাহিদা বেগমৰ শুনানি আছে আজি দুজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি ন্যায়াধীশ সিদ্ধাৰ্থ মুদগিল আৰু ন্যায়াধীশ তলৱন্ত সিঙৰ বিচাৰপীঠৰ আজি শুনানি য'ত আমি জনাইছো যে নগাঁৱৰ পৰা কাবুলিৱালাই চক্ৰান্তৰে প্ৰলোভনেৰে লৈ গৈছিল পাকিস্তানৰ এগৰাকী মহিলা 4 বছৰ পূৰ্বে স্বামী হেৰুৱা এগৰাকী মহিলাই উত্তৰাধিকাৰীৰ সূত্ৰে যিখিনি সম্পত্তি পাইছিল তাৰ 65 লাখ টকালৈ এগৰাকী কাবুলিৱালাৰ সৈতে পলাই গৈছিল পাকিস্তানলৈ কিন্তু বৰ্তমান পাকিস্তানৰ জেলত আবদ্ধ হৈ আছে যিহেতু উপযুক্ত নথি পত্ৰ নাছিল এই মহিলাগৰাকীৰ হাতত আমি ফোন লাইনত সংযুক্ত হৈছোঁ আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ জ্যোতি বৰাৰ সৈতে পাৰ্থ আজি উচ্চ ন্যায়ালয়ৰ শুনানি ৰস্মিতা আজি দিল্লী উচ্চ ন্যায়ালয়ত শুনালি আপুনি ইতিমধ্যে জনাইছে এখন খণ্ড বিচাৰপীঠে শুনানি গ্ৰহণ কৰিব খণ্ড বিচাৰপীঠখনক নেতৃত্ব দিব ন্যায়াধীশ সিদ্ধাৰ্থ মুদগিলে আৰু ঘটনাৰ বিৱৰণ আপুনি আগবঢ়াইছে এজন অধিবক্তাৰ দিল্লীৰ অধিবক্তা সন্তোষ সুমন তেওঁ যিগৰাকী ৱাহিদা বেগম বৰ্তমান কুৱেটাৰ এখন জেলত বন্দী হৈ আছে ৱাহিদা বেগমৰ মাতৃৰ যিখন পেটিচন সেই পেটিচনখন তেওঁ মুভ কৰাইছে দিল্লী উচ্চ ন্যায়ালয়ত কিছু সময়ৰ পিছতে শুনানি আৰম্ভ হ'ব আৰু শুনানিৰ পিছত কি নিৰ্দেশ দিল্লী উচ্চ ন্যায়ালয়ৰ পৰা আহে সেয়া লক্ষণীয় হ'ব কিন্তু আপুনি ঘটনাৰ বিৱৰণী দিছে ৱাহিদা বেগম নামৰ মহিলাগৰাকী যিগৰাকী মহিলাৰ স্বামীৰ মৃত্যু হৈছে স্বামীৰ নাম মহচিন খান ওৰফে ডন নগাঁৱৰ এগৰাকী মহিলা নগাঁও টাউনৰে মহিলা স্বামীৰ মৃত্যু হোৱাৰ পিছত যোৱা নৱেম্বৰ মাহত তেওঁৰ যি ঘৰ সম্পত্তি মহিলাগৰাকীয়ে নিজৰ ঘৰ সম্পত্তি ৱাহিদাই নিজৰ ঘৰ সম্পত্তি ঘৰ মাটি 1.60 কোটি টকাত দত্ত উপাধিৰ এজন ব্যক্তিক বেচে আৰু ছেলিম খান নামৰ এজন ব্যক্তিৰ সৈতে যি ছেলিম খানৰ সৈতে আজি সংবাদ পত্ৰত পঢ়িবলৈ পাইছো প্ৰেমৰ সম্পৰ্ক আছিলে ৱাহিদাৰ সেই ছেলিম খানৰ সৈতে এখন বগা চুইফ্ট মাৰুতি ভানত তেওঁলোক নগাঁৱৰ পৰা ওলাই যায় আৰু নগাঁৱৰ পৰা কত যায় কি পৰিকল্পনা তেওঁলোকৰ কোনেও গম পোৱা নাছিল সেই বগা গাড়ীখন বৰজাৰ বিমানবন্দৰৰ বাহিৰত উদ্ধাৰ হৈছে গতিকে সেইখন গাড়ীখন কাৰ কি কথা সেই বিষয়ে তদন্ত কৰিলে ঘটনাত কিছু ক্লু পোৱা যাব আৰু তাৰ পিছত খবৰ আহে পাকিস্তানৰ এজন অধিবক্তাই ইছলামাবাদ স্থিত এজন অধিবক্তাই এখন পত্ৰ প্ৰেৰণ কৰে সেই তেওঁৰ নিজৰ লেটাৰ পেডত ভাৰতীয় উচ্চ আয়ুক্তলৈ বা পাকিস্তান বিদেশ মন্ত্ৰালয়লৈ এইগৰাকী মহিলা এইধৰণে বন্দী হৈ থকাৰ কথা উল্লেখ কৰি আৰু গোটেই ঘটনাটো তেতিয়া পোহৰলৈ আহে আৰু মহিলাগৰাকী যি মাতৃৰ নাম আজিমা খাতুন মাতৃও আজিফা খাতুন মাতৃও নিজৰ পুত্ৰী নিৰুদ্দেশ হোৱাৰ পিছত নিজৰ পুত্ৰীৰ সুপুত্ৰ নোপোৱাৰ পিছত নগাঁৱত নৱেম্বৰ মাহত যেতিয়া নিজৰ পুত্ৰী নোহোৱা হৈছিলে ঘৰ মাটি বিক্ৰী কৰি তেতিয়া এখন FIR দাখিল কৰিছিল নগাঁও থানাত সেই FIR কপি আজি যি পেটিচন উচ্চ ন্যায়ালয়ত দাখিল কৰা হৈছে সেই পেটিচনৰ কপিও গাঁঠি দিয়া হৈছে আৰু পাকিস্তানৰ পৰা যি নথি পত্ৰ হৈছে গাঁঠি দিয়া হৈছে গতিকে এতিয়া ডাঙৰ কথাটো হ'ল আৰু খবৰ পোৱা মতে যিজন ছেলিম খান মহিলাগৰাকীৰ প্ৰেমিকা বা প্ৰেমিকা বুলি ক'ব খুজিছে বহু সংবাদ পত্ৰই তেওঁ এই এই ৱাহিদাৰ লগত পাকিস্তানৰ জেলত বন্দী হৈ আছে আৰু এওঁলোকৰ লগত আছে এওঁলোকৰ এক পুত্ৰ মহচিন খান আৰু
ওয়াহিদা রহমান মসিন ওয়াহিদা ওয়াহিদার পুত্র বন্দী হয়ে আছে। গতিকে আজি উচ্চ ন্যায়ালয়ে কি নির্দেশ দিয়ে সেয়া মন করবলগীয়া হব। নিশ্চয়কৈ পাঠ। আৰু দেখিবলৈ পোৱা গৈছে যে কাবুলিৱালাৰ ইতিমধ্যে নীলোৎপলে সেইখিনি তথ্য জনাইছে যে এনেধৰণে বহু মহিলা বা যুৱতী যাৰ সম্পত্তিৰ চকু থাকে এনেধৰণৰ কাবুলিৱালাৰ হাতত, আৰু তাৰ পূৰ্বৰ পৰা হয়তো এয়া চক্ৰান্ত আছিল যে মহিলাগৰাকীক লৈ যোৱা হ'ব আৰু তাত বিক্ৰী কৰা হ'ব বা কি হ'ব সেয়াও হয়তো জনা নাযায় বা কি তেওঁলোকৰ পৰিকল্পনা আছিল। কিন্তু আবু খান নামৰ আন এগৰাকী কাবুলিৱালা যিয়ে তেওঁলোকক সহায় কৰিছিল তেওঁক ধৰিলে হয়তো আৰু বহুতো তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে। হয়, তেওঁক ধৰিলে বহুতো কুতথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে। প্ৰথম কথাটো হৈছে মাতৃয়ে আজিফা খাতুনে যিখন এফআইআৰ গুৱাহাটীৰ নগাঁও পুলিচ থানাত যিখন এফআইআৰ দাখিল কৰিছিলে, নিৰুদ্দেশৰ এফআইআৰ, মিচিং এফআইআৰ দাখিল কৰিছিলে, সেই এফআইআৰখনৰ ভিত্তিত নগাঁও আৰক্ষীয়ে কিছু তদন্ত কৰিব লাগিছিলে। এইটো তেওঁলোকৰ কাৰণে এটা ক্লাছিক কেছ, তেওঁলোকে ভাল পাব লাগিছিল এনেধৰণৰ কেছ আহিছে তদন্ত কৰিব লাগে। তদন্ত কৰি সেই বগা মাৰুতিখন কাৰ কি কথা সেইখিনি তেওঁলোকে উলিয়াই কিছু কিবা ক্লু দিব লাগিছিল। কিন্তু এতিয়া গোটেই বিষয়টো দিল্লী উচ্চ ন্যায়ালয়ে পাইছে যে দুখন দেশৰ উচ্চ আয়ুক্ত জড়িত হৈ গৈছে। তেওঁ কেনেকৈ পোৱা তাৰ কুৱেটা পালেগৈ মহিলাগৰাকী, চেলিম খানে পাকিস্তানলৈ কিয় লৈ গৈছিল মহিলাগৰাকী শিশুটিৰ সৈতে, বা সেই তেনেধৰণৰ নগাঁৱত আৰু তেনেকুৱা কাবুলি পাকিস্তান বা আফগানিস্তানৰ লোক আছে নেকি, এজেণ্ট আছে নেকি, যি এজেণ্টে মানৱ সৰবৰাহ কৰে পাকিস্তানৰ পৰা আকৌ পাকিস্তানলৈ লৈ যায়, পাকিস্তানৰ পৰা অন্য স্থানলৈ লৈ যায়, সেই ধৰণৰ বহু কথা আছে। এইবোৰ ফাটিল হোৱাটো খুবেই প্ৰয়োজনীয় মুহূৰ্তত। কিন্তু বৰ্তমানে গোটেই বিষয়টো ওয়াহিদা খান ওয়াহিদা বেগমৰ সৈতে সংযুক্ত হৈ আছে। ওয়াহিদা বেগম কেনেকৈ পালেগৈ পাকিস্তান, বা সেলিম খান সঁচাকৈ কুৱেটাৰ জেলত বন্দী হৈ আছেনে, বা বিনা নথিপত্ৰৰে পাকিস্তানলৈ যোৱাৰ এই ৰাস্তাটো, সেই গোপন ৰাস্তাটো কোনফালে দি আছে, পাঞ্জাৱেদি গৈছে নে কাশ্মীৰেদি গৈছে, বা সেই পাকিস্তানত ভৰি দিয়া গোটেই প্ৰক্ৰিয়াটোত তেওঁলোকক কোনে সহায় কৰিছে, বিভিন্ন কথা আছে যিবোৰ তদন্তৰ প্ৰয়োজন। নিশ্চয়কৈ পাঠ, ধন্যবাদ আপোনালৈ। আৰু নিশ্চয়কৈ যথেষ্ট তদন্ত প্ৰয়োজন আছে সমগ্ৰ বিষয়টো, যে ওয়াহিদা বেগম কেনেদৰে আছিলে পাকিস্তান পালেগৈ, বৰ্তমান যিহেতু পাকিস্তানৰ জেলত তেওঁ বন্দী হৈ আছে। কিন্তু এতিয়া সমগ্ৰ বিষয়টো দিল্লী উচ্চ ন্যায়ালয়ৰ শুনানি আজি গ্ৰহণ কৰা হ'ব, যিহেতু দিল্লী উচ্চ ন্যায়ালয়ৰ বৰ্তমান দ্বাৰস্থ হৈছিল মাতৃ, যিহেতু নগাঁও আৰক্ষীৰ ওচৰত তেওঁ তেনেধৰণৰ সঁহাৰি নাপালে, যাৰ ফলত তেওঁ ৱাহিদাৰ বাবে চিন্তিত হৈ তেওঁ উচ্চ ন্যায়ালয়ৰ কাষ চাপিলে। আৰু বৰ্তমান আজি যিটো দিল্লী উচ্চ ন্যায়ালয়ৰ ৱাহিদাৰ গোচৰ শুনানি আছে, দুজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি, ন্যায়াধীশ সিদ্ধাৰ্থ মুদগিল আৰু ন্যায়াধীশ দলৱন্ত সিঙৰ বিচাৰপীঠৰ আজি শুনানি।